কংগ্ৰেছত চৌকজৰ উপৰি চৌকজ পাঁচগৰাকী নেতালৈ কংগ্ৰেছৰ কাৰণ দৰ্শোৱাৰ জাননী বিগত লোকসভা নিৰ্বাচনত দল বিৰোধী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত কাৰণ দৰ্শোৱাৰ জাননী লাভ কৰে বিধায়ক আব্দুৰ ৰশিদ মণ্ডল ৰেকিবুদ্দিন আহমেদ বিধায়ক ভৰত চন্দ্ৰ নৰহ মীৰা বৰঠাকুৰ আৰু হাইলাকান্দি জিলা কংগ্ৰেছ সভাপতি শামসুদ্দিন বৰলস্কৰে শনিবাৰে পাঁচোজন নেতাই এ পি চি চিৰ অনুশাসন কমিটিৰ পৰা লাভ কৰে চৌকজৰ জাননী কিন্তু কাৰণ দৰ্শোৱাৰ জাননী সম্পৰ্কত মৌনতা অৱলম্বন কৰিছে পাঁচোজন নেতাই মোৰ ঘৰতে অলপ ফুটখাট থাকে দলতো থাকে কিন্তু এইটো যিটো আমাৰ ভিতৰৰ কথা ৰাজহুৱা কৰা হৈছে সেইটো মই অত্যন্ত দুখিত এইটো আমাৰ দলৰ ভিতৰুৱা কথা আৰু আমি ভিতৰতে মীমাংসা কৰিম এইটোৰ কাৰণে মই আজি বাকীসকলক যিসকলে এইটো জড়িত হৈছে মই সকলোকে কথাও পাতিছোঁ আৰু কথা পাতিম সাতদিনৰ ভিতৰত উত্তৰ দিব লাগিব নেতাকেইগৰাকীয়ে নেতাসকলৰ বিৰুদ্ধে অভিযোগ যে তেওঁলোকে বিগত লোকসভা নিৰ্বাচনৰ সময়ত দল বিৰোধী কাৰ্যকলাপত লিপ্ত আছিল ইফালে ভূপেন কুমাৰ বৰাৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত আপডেট দি চৌকজৰ সন্মুখীন হ'ল মীৰা বৰঠাকুৰ গোস্বামী ইপিনে দল বিৰোধী কাৰ্যকলাপ নকৰোঁ বুলি প্ৰতিশ্ৰুতি দিয়াৰ পিছত পুনৰ কংগ্ৰেছলৈ উভতাৰ পথ প্ৰশস্ত হৈছে দলৰ পৰা বহিষ্কৃত নেতা তথা প্ৰাক্তন মন্ত্ৰী নীলমণি সেনডেকাৰ এ আই চি চিয়ে সেউজ সংকেত দিলেই নীলমণি সেনডেকাই যোগদান কৰিব পাৰিব কংগ্ৰেছত বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ কংগ্ৰেছত চৌকজৰ উপৰি চৌকজ পাঁচগৰাকী নেতালৈ কংগ্ৰেছৰ কাৰণ দৰ্শোৱাৰ জাননী বিগত লোকসভা নিৰ্বাচনত দল বিৰোধী কাৰ্যকলাপত লিপ্ত থকাৰ অভিযোগত কাৰণ দৰ্শোৱাৰ জাননী লাভ কৰে বিধায়ক আব্দুৰ ৰশিদ মণ্ডল ৰেকিবুদ্দিন আহমেদ বিধায়ক ভৰত চন্দ্ৰ নৰহ মীৰা বৰঠাকুৰ আৰু হাইলাকান্দি জিলা কংগ্ৰেছ সভাপতি শামসুদ্দিন বৰলস্কৰে শনিবাৰে পাঁচোজন নেতাই এ পি চি চিৰ অনুশাসন কমিটিৰ পৰা লাভ কৰে চৌকজৰ জাননী কিন্তু কাৰণ দৰ্শোৱাৰ জাননী সম্পৰ্কত মৌনতা অৱলম্বন কৰিছে পাঁচোজন নেতাই মোৰ ঘৰতে অলপ ফুটখাট থাকে দলতো থাকে কিন্তু এইটো যিটো আমাৰ ভিতৰৰ কথা ৰাজহুৱা কৰা হৈছে সেইটো মই অত্যন্ত দুখিত এইটো আমাৰ দলৰ ভিতৰুৱা কথা আৰু আমি ভিতৰতে মীমাংসা কৰিম এইটোৰ কাৰণে মই আজি বাকীসকলক যিসকলে এইটো জড়িত হৈছে মই সকলোকে কথাও পাতিছোঁ আৰু কথা পাতিম সাতদিনৰ ভিতৰত উত্তৰ দিব লাগিব নেতাকেইগৰাকীয়ে নেতাসকলৰ বিৰুদ্ধে অভিযোগ যে তেওঁলোকে বিগত লোকসভা নিৰ্বাচনৰ সময়ত দল বিৰোধী কাৰ্যকলাপত লিপ্ত আছিল ইফালে ভূপেন কুমাৰ বৰাৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত আপডেট দি চৌকজৰ সন্মুখীন হ'ল মীৰা বৰঠাকুৰ গোস্বামী ইপিনে দল বিৰোধী কাৰ্যকলাপ নকৰোঁ বুলি প্ৰতিশ্ৰুতি দিয়াৰ পিছত পুনৰ কংগ্ৰেছলৈ উভতাৰ পথ প্ৰশস্ত হৈছে দলৰ পৰা বহিষ্কৃত নেতা তথা প্ৰাক্তন মন্ত্ৰী নীলমণি সেনডেকাৰ এ আই চি চিয়ে সেউজ সংকেত দিলেই নীলমণি সেনডেকাই যোগদান কৰিব পাৰিব কংগ্ৰেছত বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ